আচলতে তেখেতে ভুলি গৈছে। কেইদিনমান আগতে তেওঁ যেতিয়া জেট কিটগাৰীৰ স্বীকৃতি পাইছিলে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হেৰি আছিলে, চিফ মিনিষ্টাৰ আছিলে, তেওঁ এজন মিনিষ্টাৰ আছিলে, চাগে মিনিষ্টাৰ আছিলে, যেতিয়া দুই বছৰ আগতে তেওঁ যাই কেনে তেওঁ জেট কিটগাৰীৰ স্বীকৃতি অমিত শ্বাহ ডাঙৰীয়াক হাত পা ধৰি কেনে জেট কিটগাৰীৰ স্বীকৃতি লৈছিল, তেতিয়াতো কোনটো কালচাৰ আছিলে? আপোনাৰ ৱেষ্ট বেংগলৰ ৰূপা গাংগুলী যায় যে চেণ্ট্ৰেল ফ'ৰ্চলৈ ঘূৰি আছে, এইটো কি কালচাৰ? অৰ্থাৎ কথাটো হৈছে কি, ৰাইজৰ সন্মুখত কোৱাৰ কাৰণে যি টি কৈ দিলোঁ আৰু, এই ক'ব লাগে এটা মোৰ টি আৰ পিৰ কাৰণে কিবা এটা ক'ব লাগে, এইবিলাক কৈ কেনে ৰাজনীতি কৰক। আৰে হেৰিলৈ আহক, আপুনি দৰংলৈ আহক, আপোনালোকে শ্বহীদবদীলৈ যাওক, আপোনালোকে আমাৰ যিকেইটা ইণ্ডাষ্ট্ৰী বিকল হৈছে ইণ্ডাষ্ট্ৰীলৈ যাওক, আপোনালোকে অসমৰ নিবনুৱা যুৱক যুৱতী আছে সেইবিলাকক কেনেকৈ কৰ্মসংস্থানৰ ব্যৱস্থা কৰিব, সেইবিলাকৰ ওপৰত আপোনাৰ মনোনিৱেশ কৰক। কোনেকা কোনে পি এছ অ' ৰাখিছে, কোনে কি ৰাখিছে, এইটো মুখ্যমন্ত্ৰীৰ কথা হ'ল নেকি? মুখ্যমন্ত্ৰী কালি খালি দিয়ক না, যি যি থ্ৰেড নাই, তেওঁ ভাবিছে যে নাই এইখিনি মানুহৰ পি এছ অ' নালাগে, বিজেপিৰ কেইটাৰ পি এছ অ' নালাগে, কালিৰ পৰা তেওঁ হেৰি কৰি দিয়ক আৰু, তেওঁ এখন এডমিনিষ্ট্ৰেটিভ অৰ্ডাৰ এখন ওলাই দিয়ক, আমাৰ বিজেপিৰ কোনে হেৰি নলয়, পি এছ অ' নলয়, তেতিয়াতো আপোনালোকে টিভিত দেখাব পাৰিব। এইবিলাক কিবা মিটিঙত আহি কেনে ক'ব লগা বস্তু নেকি? মই ভাবোঁ মুখ্যমন্ত্ৰীৰ মুখৰ পৰা এই পি এছ অ' আৰু সৰু সৰু বস্তু লৈ মুখ্যমন্ত্ৰী ডাঙৰ ডাঙৰ আজি এতিয়া নেশ্যনেল মিডিয়াত আমি মুখ্যমন্ত্ৰী চাই থাকোঁ আৰু, তেওঁ যেতিয়া নেশ্যনেল মিডিয়াত গৈছে, আজি অসমত আহি কেনেকৈ পি এছ অ'লৈ ৰাজনীতি কৰিব নেকি? মই ধিক্কাৰ জনাইছোঁ এনেকুৱা মানসিকতাত। আচলতে তেখেতে ভুলি গৈছে, কেইদিনমান আগতে তেওঁ যেতিয়া জেট কিটগাৰীৰ স্বীকৃতি পাইছিলে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হেৰি আছিলে, চিফ মিনিষ্টাৰ আছিলে, তেওঁ এজন মিনিষ্টাৰ আছিলে, চাগে মিনিষ্টাৰ আছিলে, যেতিয়া দুই বছৰ আগতে তেওঁ যাই কেনে তেওঁ জেট কিটগাৰীৰ স্বীকৃতি অমিত শ্বাহ ডাঙৰীয়াক হাত পা ধৰি কেনে জেট কিটগাৰীৰ স্বীকৃতি লৈছিল, তেতিয়াতো কোনটো কালচাৰ আছিলে? আপোনাৰ ৱেষ্ট বেংগলৰ ৰূপা গাংগুলী যায় যে চেণ্ট্ৰেল ফ'ৰ্চলৈ ঘূৰি আছে, এইটো কি কালচাৰ? অৰ্থাৎ কথাটো হৈছে কি, ৰাইজৰ সন্মুখত কোৱাৰ কাৰণে যি টি কৈ দিলোঁ আৰু, এই ক'ব লাগে এটা মোৰ টি আৰ পিৰ কাৰণে কিবা এটা ক'ব লাগে, এইবিলাক কৈ কেনে ৰাজনীতি কৰক। আৰে হেৰিলৈ আহক, আপুনি দৰংলৈ আহক, আপোনালোকে শ্বহীদবদীলৈ যাওক, আপোনালোকে আমাৰ যিকেইটা ইণ্ডাষ্ট্ৰী বিকল হৈছে ইণ্ডাষ্ট্ৰীলৈ যাওক, আপোনালোকে অসমৰ নিবনুৱা যুৱক যুৱতী আছে সেইবিলাকক কেনেকৈ কৰ্মসংস্থানৰ ব্যৱস্থা কৰিব, সেইবিলাকৰ ওপৰত আপোনাৰ মনোনিৱেশ কৰক। কোনেকা কোনে পি এছ অ' ৰাখিছে, কোনে কি ৰাখিছে, এইটো মুখ্যমন্ত্ৰীৰ কথা হ'ল নেকি? মুখ্যমন্ত্ৰী কালি খালি দিয়ক না, যি যি থ্ৰেড নাই, তেওঁ ভাবিছে যে নাই এইখিনি মানুহৰ পি এছ অ' নালাগে, বিজেপিৰ কেইটাৰ পি এছ অ' নালাগে, কালিৰ পৰা তেওঁ হেৰি কৰি দিয়ক আৰু, তেওঁ এখন এডমিনিষ্ট্ৰেটিভ অৰ্ডাৰ এখন ওলাই দিয়ক, আমাৰ বিজেপিৰ কোনে হেৰি নলয়, পি এছ অ' নলয়, তেতিয়াতো আপোনালোকে টিভিত দেখাব পাৰিব। এইবিলাক কিবা মিটিঙত আহি কেনে ক'ব লগা বস্তু নেকি? মই ভাবোঁ মুখ্যমন্ত্ৰীৰ মুখৰ পৰা এই পি এছ অ' আৰু সৰু সৰু বস্তু লৈ মুখ্যমন্ত্ৰী ডাঙৰ ডাঙৰ আজি এতিয়া নেশ্যনেল মিডিয়াত আমি মুখ্যমন্ত্ৰী চাই থাকোঁ আৰু, তেওঁ যেতিয়া নেশ্যনেল মিডিয়াত গৈছে, আজি অসমত আহি কেনেকৈ পি এছ অ'লৈ ৰাজনীতি কৰিব নেকি? মই ধিক্কাৰ জনাইছোঁ এনেকুৱা মানসিকতাত।